এজন ভাল খেতিয়কৰ কাৰণে এইখন হৈছে কম্বাইন হাৰ্ভেষ্টৰ মিনি কম্বাইন হাৰ্ভেষ্টৰ আমি আধা বিঘা একঠা এনেকুৱা ধৰণৰ সৰু সৰু মাটিটো কাম কৰিব পাৰোঁ আজিকালি ডাঙৰ ডাঙৰ কম্বাইন হাৰ্ভেষ্টৰ চৰকাৰৰ ফালৰ পৰা দিছে কিন্তু কথা হ'ল কি ইয়াত পাঞ্জাৱ হাৰিয়ানাৰ দৰে অসমৰ মাটিবিলাক দহ বিঘা পোন্ধৰ বিঘা এশ বিঘা নহয় আমাৰ কি হৈছে আধা কথা এ কথা গতিকে সেই পথাৰত ঠাল বাবৰ কাৰণে ধৰি লওক আপোনাৰে মাটি আছে পাঁচ বিঘা আপুনিতো চাৰিবিধ শস্য কৰিব চাৰিবিধ ধানৰ শস্ত কৰিব বৰা জহাকৈ এতিয়া দুই গতিকে সেইখিনিত কাম কৰিবৰ কাৰণে এখন সুচল আৰু ইয়াত জয় ষ্টিক আছে জয় ষ্টিকৰ দ্বাৰা আপ ডাউন ৰাইট লেফ্ট ব্ৰেকিং ছিষ্টেম ষ্টাৰ্ট হাইল গোটেইখিনি একেটাতে কৰিব পাৰে গতিকে এইটো বৰ এটা সুচল বস্তু ইয়াত ধানটো চাকচন কৰি পেলাই ইয়াৰ পৰা লেতেৰাখিনি উলিয়াই বেগেজ কৰি দিয়ে প্ৰথমে কাটিং হ'ব থ্ৰেছিং হ'ব থ্ৰেছিঙ হোৱাৰ পিছত ইয়াত গ্ৰেডিং হ'ব গ্ৰেডিং হৈ ইয়াত চাকচন হৈ পেলাই বেগত সোমাই যায় আৰু এটা কথা কি ইয়াত আপুনি এক ফুট পৰ্যন্ত বোকাটো কি অনাই আছে সেইটো ক্ৰলাৰ দিয়া আছে ক্ৰলাৰ ছিষ্টেম পোন্ধৰ স্পীড ডিজেল ইঞ্জিন হয় চেল্ফ ষ্টাৰ্টাৰ গতিকে ইয়াৰ যিকোনো টেকনিকেলৰ কাৰণে আমি সদায় মজুত আছোঁ আৰু ইয়াত তেনেকুৱা ডিফেক্ট হ'বলগীয়া নাথাকে আৰু হ'লেও আমি দুই চাৰিটা বস্তু আমি নিজে হ'লেও মডিফাই কৰিব পাৰিম ইয়াৰ আমাৰ ভৰষা আছে যেন আমি গাঁৱলীয়া ভাষাত কওঁ যে ধান ধোৱা মেচিন অৰ্থাৎ ধান কটা মেচিন আমাৰ যিহেতু মাটি খুব কম থাকে তিনি বিঘা চাৰি বিঘা পাঁচ বিঘা আমি ডাঙৰ এখন ট্ৰেক্টৰ আনিব নোৱাৰো বা ডাঙৰ এটা মেচিন আনিব নোৱাৰো বা আজিকালি যিহেতু আমাৰ বিভিন্ন ধৰণৰ সমস্যা হয় মেন পাৱাৰ অৰ্থাৎ মানে আমি দাৱনী বিচাৰি নাপাওঁ ধান দাবৰ কাৰণে এতিয়া আপুনি এনেকুৱা ধৰণৰ এখন মেচিন যদি লৈ লোৱা হয় এখন গাঁৱত এটা মেচিন থাকিলেই আপোনাৰ বহুখিনি কাম একেবাৰে সহজ হৈ যায় যিটো মেচিনত আপুনি ইয়াত ধানো দাব আৰু এইফালে ধান দাই গৈ থাকিব এইফালে আপোনাৰ একেবাৰে ধান বান্ধি মেলি একেবাৰে ধান এইফালে আপোনাৰ ইয়াত ধান উলিয়াই দিয়া হয় আৰু ইয়াৰ ফালে ধুনীয়াকৈ ধৰক ড্ৰাইভাৰ বহিব পাৰি ধুনীয়াকৈ গাড়ীখন চলাই থাকিব পাৰি আৰু যিহেতু দাদাই কৈছে যে এক ফুট বোকাও যদি থাকে পথাৰত তেতিয়াও মানে ধুনীয়াকৈ এখন চলিব পাৰি আৰু খুব সুন্দৰকৈ আৰু এগৰাকী মহিলাও এইখন সহজভাৱে চলাব পৰা যায় নিশ্চয় বা এজন পুৰুষো চলাব পৰা যায় খুব সহজ আৰু সুন্দৰকৈ যিহেতু তেওঁলোকে নিৰ্মাণ কৰি উলিয়াইছে যে ধান ধোৱা মেচিন যিহেতু আমাৰ আজিকালি দাৱনী পাবৰ কাৰণে বহুত অসুবিধা আৰু খুব সুন্দৰকৈ যদি আপোনালোকে এনেকুৱা যদি ধান লোৱা মেচিন যদি আপোনালোকে কোনোবাই যদি ক্ৰয় কৰিব যদি বিচাৰিছে তেতিয়াহ'লে আপোনালোকে স্ক্ৰীণত দেখা নম্বৰটোত আপোনালোকে যোগাযোগ কৰি পেলাই এইচ বি এফ এজেঞ্চি বিপণীখনৰ পৰা আপোনালোকে ক্ৰয় কৰি ল'ব পাৰিব